হেল্ল' এভ্ৰৱান সকলোকে স্বাগতম জনাইছোঁ এইচ এছ আমচৰ ইউটিউব চেনেলৰ অন্য এটা নতুন ব্লগৰ মাজলৈ আজি যিহেতু বিশ্বকৰ্মা পূজা আৰু বিশ্বকৰ্মা পূজা উপলক্ষে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱাই ৰাতিপুৱাই গা পা ধুই এতিয়া বিশ্বকৰ্মা পূজা অকণমান সৰুকৈ আমি ঘৰতে আয়োজন কৰিছোঁ যিহেতু স্কুলো থাকে স্কুল থকাৰ পিছত আৰু বিশ্বকৰ্মা পূজাটো ইমান ভালকৈ ঘৰতো কৰিব নোৱাৰি স্কুলত যাব লগা হয়েই আৰু এইফালে গা পা ধুই ওলাই আহি দেখিলোঁ এয়া গাড়ী ধুই মেলি শেষেই গাড়ীখন যিহেতু স্কুলো আছে সোনকালে স্কুলো যাব লাগিব নটাৰ আগত আৰু সেইকাৰণে মই কৈছিলোঁ যে গাড়ীখন অকণমান সোনকালে ধুই দিবা স্কুটীখন যিহেতু স্কুটীখন লৈয়ে মই সদায় অহা যোৱা কৰোঁ স্কুলত আৰু সেইকাৰণে সোনকালে ধুই মেলি এয়া মালা চালা লগাই এয়া হৈ গ'ল মই যেতিয়ালৈকে ৰেডি হওঁ ভিতৰৰ কামখিনি কৰোঁ তেতিয়ালৈকে একদম দুইখন গাড়ীয়ে ধুই হৈ গ'ল আৰু এতিয়া মই প্ৰসাদৰ ভাগটো আগবঢ়াই পিছত আকৌ স্কুললৈ যাওঁ আৰু স্কুটিখনো এইফালে ধুনীয়াকৈ ধুই থৈ দিছে ধুনীয়াকৈ ধুই একে মালা এডাল লগাই দিছে যিহেতু আজি বিশ্বকৰ্মা পূজা আৰু মই এতিয়া শৰাই কামখিনি অকণমান কৰোঁগৈ কৰি পেলাই আকৌ শৰাইখন তিয়াই থৈ প্ৰসাদখিনি তিয়াই থৈ আকৌ স্কুলৰ পৰা আহিমগৈ স্কুলৰ পৰা আহিহে আকৌ বাকী কামখিনি কৰিম চাই থাকিব আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে আৰু আমাৰ জানোৱেই স্কুটীখনত উঠি তাই চলাবলৈ ইচ্ছা কৰি আছে চলাবলৈ যাব আৰু প্ৰথমতে মই এয়া চাকি গছ জ্বলাই ল'লোঁ চাকি গছ জ্বলাই লোৱাৰ পিছতে এইখিনি দেখিছে এইখন বিশ্বকৰ্মা ফটো এখন এনেকৈ থপনাখন পাতি এয়া চাকি গছ জ্বলাই ইয়াতে ধূপ কেইডালমানো জ্বলালোঁ জ্বলাই পেলাই সেইফালে দেখিছে ইয়াত প্ৰসাদ মাহ প্ৰসাদখিনি তিয়াই থওঁ প্ৰথমতে মাহ প্ৰসাদখিনি কোমলিবলৈ যিহেতু সময় লাগিব এঘণ্টামান আৰু সেয়েহে মই এইখিনি মাহ প্ৰসাদখিনি তিয়াই থৈ স্কুলৰ পৰা অহালৈকে তেতিয়ালৈকে কোমলি যাব তাৰপিছতে ধূপ চাকি জ্বলাই এইখিনি পূজা দিলোঁ প্ৰথমতে ইয়াৰ গাড়ীখনতে লগালোঁ লগাই পেলাই ইয়াৰ স্কুটীখন মোৰ দেখিছে এইখন স্কুটিতে সদায় অহা যোৱা কৰোঁ যে যিহেতু এইখন প্ৰথমতে পূজা দি লওঁ দি লোৱাৰ পিছত যাম বাৰু স্কুললৈ এপাক তাৰপিছত এইখন হৈছে আমাৰ মাজুলাৰ স্কুটি মাজুলাৰ স্কুটীখনতো দি লৈছোঁ একেলগে আৰু আনফালে আমাৰ এইফালে মাজুলাৰ টেম্পুখনো আছে টেম্পুখনতো অকণমান ফুট তিনিটা লগাই দিছোঁ আৰু এইফালে চাওকচোন আমাৰ ধুনু চাইকেলখন ইমান চেপত ভৰাই থৈ দিছে আহি আহি ধুনু চাইকেলখনতো দিলোঁ যিহেতু এইখন লৈ সিয়েই স্কুললৈ গৈ থাকে আৰু হৈ মেলি এতিয়া মই যাবলৈ ওলালোঁ স্কুললৈ আমাৰ এওঁ যাব লগতে কিবা বজাৰ কেইটামানো কৰিব লগা আছে সেইকাৰণে আমি একেলগে ওলালোঁ স্কুলত অলপ সময় থাকি আহি গ'লোঁ ঘৰলৈ আহি পাই এয়া দেখিছোঁ আমাৰ মায়ে যিহেতু আজি ভাদ মাহৰ সংক্ৰান্তি আৰু সংক্ৰান্তিৰ কাৰণে মায়ে গোঁসাই ঘৰত বেলেগে শৰাই এখন দিছে আৰু সেইখন এয়া মায়ে এতিয়া বিলাইছে

আৰু তাৰ পাছত এয়া আমি বিশ্বকৰ্মা পূজাৰ কাৰণে যিখিনি কৰিছোঁ সেইখিনি আমি বেলেগে কৰিছোঁ গোসাঁই ঘৰৰ লগত একেলগে কৰা নাই আৰু সেয়েহে আমি আহি লৈ স্কুলৰ পৰা আহি লৈ গোটেইখিনি কাম কৰি বহুতেও লাগি ভাগি দি এয়া শেষত সামৰিছোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ধন্যবাদ